কাইলৈ পবিত্ৰ ঈদ উল আজহা আৰু ঈদ উল আজহাক লৈ এতিয়া প্ৰস্তুতি প্ৰায় তুংগত উঠিছে। আর যদিও বা বতৰ প্ৰতিকূল বতৰকো নেওচি ইতিমধ্যে ইছলাম ধৰ্মী ৰাইজে একেলগে ঈদৰ নামাজ কৰিবলৈ প্ৰস্তুত হৈছে। কাইলৈ যিহেতু ঈদ উল আজহা পালন কৰা হ'ব, মই বৰ্তমান উপস্থিত আছোঁ নলবাৰী জিলাৰ দীপ্তাখুৰাদি মাখৰীয়া আঞ্চলিক ঈদগাহ ময়দানত। আৰু এই ময়দানত প্ৰতি বছৰে 8-10 হাজাৰ লোকে একেলগে নামাজ আদায় কৰে, 8খনকৈ সমাজে ইয়াত একেলগে নামাজ আদায় কৰে। যদিও বা প্ৰতিকূল বতৰ, তাৰ মাজতো কিন্তু এতিয়াও কিন্তু এইসকল ৰাইজ ইয়াত ব্যস্ত হৈ পৰিছে কাইলৈ যিহেতু একেলগে নামাজ আদায় কৰিব। কিন্তু তাৰ সমান্তৰালকৈ কিন্তু বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে 5 দিনলৈ বৰষুণৰ আগলি বতৰা। কিন্তু তাৰ মাজতো কিন্তু ম্লান হোৱা নাই ঈদৰ আনন্দ। মোৰ লগত স্থানীয় ৰাইজ আছে, মই কথা পাতিম আৰু ইয়াৰ পৰিৱেশটো দেখুৱাম। এইখন হৈছে নলবাৰী জিলাৰ দীপ্তাখুৰাদি মাখৰীয়া আঞ্চলিক ঈদগাহ ময়দান। আৰু এই ময়দানখন যথেষ্ট ডাঙৰ আৰু অতি পুৰণি এখন ঈদগাহ ময়দান। আৰু এই ময়দানতে একেলগে 8-10 হাজাৰ ৰাইজে একেলগে ঈদৰ নামাজ আদায় কৰে। যিহেতু কাইলৈ ঈদ উল আজহা আৰু ঈদ উল আজহা বুলিও এতিয়া প্ৰস্তুতি প্ৰায় তুংগত উঠিছে। মোৰ লগত ইয়াৰ উদ্যোক্তা আছে, উদ্যোক্তাৰ সৈতে কথা পাতিম। প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা ধৰণে প্ৰস্তুতি? হয়, পোনপ্ৰথমে মই সমূহ ৰাইজলৈ ঈদৰ ওলগ জনাইছোঁ আৰু ঈদ মোবাৰক জনাইছোঁ। আমি আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে বতৰ প্ৰতিকূল, তাৰ মাজতো ৰাইজৰ উৎসাহ উদ্দীপনা কমা নাই। প্ৰত্যেক ৰাইজে আগ্ৰহেৰে অহাকালিৰ দিনটোলৈ অপেক্ষা কৰি আছে। অহাকালি আমাৰ পবিত্ৰ ঈদ উল আজহা, আমাৰ ৰাতিপুৱা 9 বজাত ঈদ উল আজহাৰ নামাজ সমৰ্পণ কৰা হ'ব। আৰু এই ঈদ উল আজহাৰ নামাজ সমৰ্পণ কৰাৰ কাৰণে আমি অসম ৰাজ্যিক জমিয়ত উলেমাৰ অতিৰিক্ত সাধাৰণ সম্পাদক মৌলানা ফজলুল কৰিম চাহাবক আমন্ত্ৰণ জনাইছোঁ। তেখেত মঙলদৈৰ পৰা আজি আবেলি 4 বজাত আহি ইয়াত উপস্থিত হ'ব, নিশাটো তেখেতে হোটেলত কটাব, তাৰপিছত ৰাতিপুৱা 8 বজাত আহি আমাৰ ময়দানত উপস্থিত হ'ব। আৰু আমি সমূহ ৰাইজক নিৰ্ধাৰিত সময়ত আহি আমি ঈদগাহ ময়দানত উপস্থিত হোৱাৰ কাৰণে অনুৰোধ জনাইছোঁ। আমাৰ ঈদৰ নামাজ ৰাতিপুৱা 9টা বজাত আৰম্ভ কৰিম বুলি আমি সিদ্ধান্ত লৈছোঁ। যদিও বতৰ প্ৰতিকূল, আমি ইতিমধ্যে আমি প্ৰত্যেক জামাতত আমি নটিচ দিছোঁ যে আমি ৰাতিপুৱা 9 বজাত আমি নিৰ্ধাৰিত সময় দিছোঁ। প্ৰতিকূল বতৰৰ বাবে কিছু সময়ৰ সাল সলনি হ'ব পাৰে, কিন্তু আমাৰ নিৰ্ধাৰিত সময় ৰাতিপুৱা 9 বজালৈকে আছে। মই আৰু এগৰাকী ব্যক্তি আছে বয়োজ্যেষ্ঠ, মই তেখেতৰ সৈতেও কথা পাতিম। এখন অতি পুৰণি ঈদগাহ ময়দান এখন, আৰু ইয়াত একেলগে 8খন সমাজে নামাজ আদায় কৰে, কেনেকুৱা ভাতৃত্ববোধ? আৰু যিহেতু টেগৰ উৎসৱ ঈদ উল আজহা, গতিকে সেই সন্দৰ্ভত কি কৰোঁ? মই এই চগতে এইটোৱে ক'ব বিচাৰিম, দীপ্তাখুৰাদি মাখৰীয়া আঞ্চলিক ঈদগাহ ময়দানখন 1998 চনতে ইয়াত স্থাপন কৰা হৈছিল। 1998 চনৰ পৰা আজি বিগত 25 বছৰ, আজি 25 বছৰত আমি ভৰি দিছোঁ। 25 বছৰে আমি ইয়াতে নামাজ একেলগে দীপ্তাখুৰাদি মাখৰীয়া, যদিও আমাৰ 3টা নাম আছে, 3খন গাঁৱৰ মাত্ৰ সন্মিলিত হৈ আমি এটা মাথতে নামাজ পঢ়োঁ। যদিও আমি 3খন গাঁৱৰ 8টা জামাত আছে, মছজিদ কমিটি 8টা জামাত আছে, 8টা জামাতে আমি একত্ৰিত হৈ আমি এই ঈদগাহখনত একত্ৰিত হৈ একেলগে আল্লাহৰ ওচৰত আমি দোৱা মাংগো, গোটেই অসমবাসী, গোটেই ভাৰতবাসী, যাতে এই নামাজৰ থ্ৰুদি আমি হিন্দু, মুছলমান, শিখ, ইছাই, সকলো ধৰ্মাৱলম্বী লোকসকলৰ লগত একেলগে আমি একে এখন পৰিয়াল হৈ থাকিব পাৰোঁ, তাৰ কাৰণে আল্লাহৰ ওচৰত দোৱা কৰোঁ। আমাৰ মাজত যাতে কোনো মতানৈক্য নাহে, শান্তি সম্প্ৰীতি ভাতৃত্ববোধ সদায় আমি জীয়াই ৰখাৰ কাৰণে আমি চেষ্টা কৰোঁ। আৰু আমাৰ গাঁৱৰ মানুহখিনি সহজ সৰল, বেছি মেৰ পাছত সোমাব নিবিচাৰে, শ্ৰমজীৱী কৰি খোৱা মানুহ, গতিকে আমাৰ মানুহখিনি সদায় সহজ সৰলতে থাকিব বিচাৰে। সেয়েহে মই মহান আল্লাহৰ ওচৰত এই ঈদ উজ জোহাৰ জৰিয়তে আমি গোটেই ভাৰতবাসী, গোটেই অসমবাসীৰ ওচৰত দোৱা ৰাখিছোঁ যাতে আগন্তুক বছৰটো আমি সকলোৱে যাতে শান্তি সম্প্ৰীতিৰে আমি জীয়াই থাকিব পাৰোঁ, তাৰ দোৱা ৰাখি আল্লাহৰ ওচৰত এই কামনা কৰিছোঁ। হয়, ধন্যবাদ জনালোঁ আপোনাক। এয়া হৈছে ঈদগাহ ময়দানৰ পৰিৱেশ, আৰু ঈদগাহ ময়দানত সকলোৱে একলগ হৈছে। কাইলৈ 9 বজাৰ আচলতে ইয়াত সমূহীয়া ঈদৰ নামাজ আদায় কৰা হ'ব। মোৰ লগত অন্য এজন ব্যক্তি আছে, মই তেওঁৰ সৈতেও কথা পাতিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা প্ৰস্তুতি, কেনেকুৱা চলি? প্ৰস্তুতি আমাৰ ভালে চলি আছে। মই পোনপ্ৰথমতে সমূহ অসমবাসীৰ লগতে ভাৰতবাসী ৰাইজলৈ আমাৰ ঈদগাহৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আমাৰ এই দীপ্তাখুৰাদি মাখৰীয়া অঞ্চলৰ আমি এই ঈদগাহ আঞ্চলিক ঈদগাহ ময়দানত আমাৰ আজি প্লে হোষ্টিং হৈছিলে। আমাৰ ইয়াৰ এই অঞ্চলতে 8টা মছজিদ আছে, 8টা জামাত আছে। এই 8টা জামাতৰ আমি একোখনকৈ
ফ্লেগ হোস্টিং করা গেছে, আখন ফ্লেগ আমি হোস্টিং করেছো। আর অন্যবেলির দরে আমি এবেলিও তার মানে ঈদ উৎসবের ঈদ উদযাপন করার কারণে আমি পূর্ণ উদ্যমে আমার রাইজে লগতে কমিটিয়ে সহযোগ করে আছে। আর এখানে মানে আমার মনের আর কামনা আছে। এ আছিল নলবাৰী জেলার দীপ্তা খুৰাৰী মাকৰীয়া আঞ্চলিক ঈদ গাম ময়দান, যেহেতু কাইলৈ পবিত্র ঈদুল আজহা আর ঈদুল আজহাক প্রতিকূল বতৰৰ মাজতো এতিয়া এইদরে সকল রায় সাজু হয়েছে।